Hello everyone. মানে মই বহুত দিন ভিডিও নিদিয়াৰ কাৰণটো হল মানে পৰীক্ষা আহিছে মানে চাকৰিৰ কাৰণে মই এপ্লাই কৰিছো তো নাজানো চাকৰিটোত কিমান পাৰ্চেণ্টেজ পাম নাপাম সেইটো মই একো নাজানো জাষ্ট পঢ়িব লাগে পঢ়িছোঁ অলপমান ইমানো পঢ়িব পোৱা নাই কাৰণ ল'ৰা ছোৱালী আছে তো আৰু সংসাৰ আছে নিজৰ তো এইপিনে টাইম দিব লাগিব এইফালে পোৱালিবিলাককো টাইম দিব লাগিব আৰু মই নিজৰ কাৰণেও টাইম ওলাব লাগিব তো সেইটো কাৰণে মই অলপ চলপ ওলাই লৈছোঁ মই পঢ়া যিমান পঢ়িব পাৰোঁ পঢ়িছোঁ অলপ চলপ ইমানো পঢ়িব পৰা নাই তো এক্সামটো এইবাৰ দিম দি চাম কেনেকুৱা হয় ৰিজাল্টটো মই নাজানো কিন্তু মই পৰীক্ষা দিম বুলি ভাবিছোঁ এড্ৰে প্ৰিপেৰেশ্যন চলি আছে মোৰ মানে এটা চাকৰি মানে আশা কৰিছোঁ নাজানো এতিয়া কি আছে নাই মোৰ কপালত চ' সেইটো কাৰণে মই ভিডিঅ' দিয়া হোৱা নাছিলে তো আপোনালোকে ফ্ৰেণ্ডছ প্লিজ কাইণ্ডলি চাব মোৰ ভিডিঅ'টো শেষলৈকে পুনৰবাৰভাৱে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ব্লগলৈ আশা ৰাখিছোঁ আপোনালোকে সবফালে আছে ভালে ভালে আছোঁ বহুত দিন হ'ল ভিডিঅ' দিয়া নাই ব্যস্ত জীৱন বিয়া হ'লেও কি হ'ব লাইফত ইপিনে পঢ়া শুনাটোও মেইন পঢ়া শুনা নকৰিলে আৰু ক'তো এপ্লাই কৰিব নোৱাৰিব ক'তো এনজয়মেণ্ট কৰিব নোৱাৰিব চ' সেইটো কাৰণে মোৰ জীৱনটো মই এতিয়া পঢ়া শুনাত অলপ লগাই দিছোঁ তো সেইটো কাৰণে ভিডিঅ' দিব পৰা নাই এইকেইদিন তো আজি অলপমান শ্বেয়াৰ কৰি যাম মই কি কি কৰিম তো আপোনালোকে চাই প্লিজ মানে সম্পূৰ্ণ মোৰ ভিডিঅ'টো চাব যাই আছোঁ এতিয়া আমি ক্লাছত কম্পিউটাৰ ক্লাছ চ' আজি ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিলোঁ বহুত দেৰি হৈ গ'ল খোৱাটো এতিয়া 5টাই বাজিব মই দুপৰীয়া সাঁজটো মই এতিয়া খাই আছোঁ মানে কম্পিউটাৰ ক্লাছত গৈ গ'লোঁ তাৰপিছত বহুত কাম আছে সেইটো কাৰণে মানে এনেকৈ দেৰি হৈ গ'ল আৰম্ভ কৰি দিওঁ প্ৰথমতে
Thank you.